এতিয়া আৰু এটা কোৱেশ্চন হয় লাভ জিহাদ বুলি কৈছে মানে বিয়া বাৰু হলো মুখ্যমন্ত্রী এনওসি হ'ব লাগিব এতিয়া যদি কোনোবাই লাভ কৰে মুখ্যমন্ত্রীয়ে নিজে চাব যে এটো লাভ কৰিব পাৰে নহয় প্ৰেম প্ৰেম তে ক্ষেত্ৰটো প্ৰেমৰ প্ৰয়োজন আছে মুখ্যমন্ত্রীৰ বিয়াকাৰ হ'ব বিয়াকাৰ নহ'ব মই এটা লড়া এজনী ছোৱালীৰ লগত প্ৰেম কৰিব পাৰিব নহয় গতিকে মুখ্যমন্ত্রী যেতিয়া লাইটৰ দাম কমাব নহয় যেতিয়া মানুহৰ বিভিন্ন অসুবিধাবিলাক দূৰ কৰিব নহয় এই খুচুৰা কামবিলাকত ব্যস্ত হৈ গৈছে তেওঁ গতিকে ভাবিছে যে মোৰ শেষৰ দিনকেইটা কেনেদৰে পাৰ হয় গতিকে বিনাশ কালে বিপৰীত বুদ্ধি এতিয়া বিপৰীত বুদ্ধিয়ে তেওঁৰ কাম কৰি আছে গতিকে তেওঁৰ যেতিয়া সমস্যা সমাধান কৰিব নোৱাৰে লোকৰ ওপৰত ঠেলা হয় আগতে কিছুমান আমি শুনিছিলোঁ যে কোনোবা ল'ৰাই যদি ফেইল কৰে তেওঁ নিজৰ বহীখন লুকুৱাই ৰাখে লুকুৱাই ৰাখি পেলাই কয় যে দেউতা অমুকো ফেইল কৰিছে তমুকো ফেইল কৰিছে এতিয়া নিজৰ বানপানী তেওঁ ইয়াত নাইকিয়া কৰিম বুলি কৈছিল তেওঁলোকৰ ডাঙৰ ডাঙৰ পোষ্টাৰ দি কৈছিল যে বানমুক্ত অসম কৰিম এতিয়া বানমুক্ত অসম কৰিব নোৱাৰি লোকৰ ওপৰত আপোনাৰ ফেইল লোকে ফেইল কৰিছে কাৰণে তেওঁৰ বহীখন লুকুৱাই ৰাখিছে তুমি পাছ কৰিলা নে ফেইল কৰিলা সেইটোহে তুমি ক'বা তুমিহে কৈছিলা বানমুক্ত অসম কৰিম বুলি আজি বানমুক্ত অসমৰ জেগাত লোকৰ ওপৰত আপোনাৰ এতিয়া ডিব্ৰুগড়ৰ বানপানীও আপোনাৰ এই ইউ এছ টি এমৰ গাত দোষ এতিয়া গোলাঘাটত পানী হৈছে সেইটো ইউ এছ টি এমৰ গাত দোষ এতিয়া আপোনাৰ মালিগাঁৱত পানী হৈছে সেইটো ইউ এছ টি এমৰ গাত দোষ গতিকে লোকৰ গাত এইবিলাক এতিয়া আপোনাৰ সেই মানুহকেইজনী কেতিয়াও আপোনাৰ অসহায় হিচাপে বাহিৰত থাকিবলগীয়া হৈছে শিলাকোৰ যে শিলাকোটোক আপোনাৰ ঘৰকেইটা ভাঙি দিলে বানপানী নোকোৱা নোহোৱা হৈ যাব এতিয়া সেইবিলাক তল পেলাই তেওঁ ভাবিছে বালিত মূৰটো সোমাই গাটো দেখা নাই মানুহে গা ঠিকে দেখি আছে শৰীৰ সময়লৈ অপেক্ষা কৰিছে এতিয়া ভুল এটা হৈ গ'ল মানুহৰ তেওঁৰ নিচিনা এজন অত্যাচাৰী সাহস আজি মুখ্যমন্ত্ৰী হ'ব পাৰিলে গতিকে এই কথাখিনি ৰাইজে সময়ৰ অপেক্ষা কৰাৰ বাহিৰে উপায় নাই সময়লৈ অপেক্ষা কৰি আছে।